নমস্কাৰ ৰাইজ মই থিথিৰাজ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ টেক অসমীয়া লৈ আহিছে বহু কষ্টৰ মূলত কেৱল আপোনালোকৰ বাবে Redmi Note 8ৰ আনবক্সিং আৰু ফাৰ্ষ্ট লুক অসমীয়াত চাওক Redmi Note 8ৰ আনবক্সিং আৰু ফাৰ্ষ্ট লুক টেক অসমীয়াত MI ষ্টৰৰ ফাৰ্ষ্ট ফ্লেছ চেলত আমি অৰ্ডাৰ কৰিছিলোঁ Redmi Note 8 আৰু বহু কষ্টৰ অন্তত আপোনালোকৰ বাবে লৈ আহিলোঁ ইয়াৰ ফাৰ্ষ্ট লুক আৰু আনবক্সিং 21 অক্টোবৰৰ দুপৰীয়া 12 বজাত আমি চুপি আছিলোঁ MI ষ্টৰত যাতে অৰ্ডাৰ কৰি ইয়াৰ ৰিভিউ দিব পাৰোঁ আপোনালোকক এইটো হৈছে ইয়াৰ ইণ্ডিয়ান ৰিটেল ইউনিট বক্স য'ত হাইলাইট কৰা হৈছে 48 মেগাপিক্সেলৰ কোৱাড কেমেৰা সেটআপ বক্সৰ পিছফালে কিছুমান হাইলাইটিং ফিচাৰ দেখাব আপুনি ইয়াত আছে 4000 mAh বেটাৰী লগত আছে 18 ওৱাটৰ ফাষ্ট চাৰ্জিং বক্সতে স্ন্যাপড্ৰাগনৰ 665 প্ৰচেছৰ দেখাব এই ফোনটোত ইয়াত লিখা হৈছে কৰ্নিং গৰিলা গ্লাছৰ প্ৰটেকচন 48 মেগাপিক্সেলৰ কোৱাড কেমেৰা সেটআপ 13 মেগাপিক্সেলৰ সেলফি আৰু ইয়াত আছে এটা অটো ক্লিনিং স্পিকাৰ ইয়াত লেখা হৈছে মেড ইন ইণ্ডিয়া অৰ্থাৎ ইণ্ডিয়াত বনোৱা হৈছে এই ফোনটো আমাৰ হাতত আছে ইয়াৰ 4GB 64GB ষ্টৰেজ ভেৰিয়েন্ট নেপচুন ব্লু কালাৰৰ আৰু ইয়াত লেখা হৈছে 12999 টকা প্ৰাইস কিন্তু ইয়াৰ অৰিজিনেল প্ৰাইস হৈছে 10000 এতিয়া আমি খুলিবলৈ লৈছো ইয়াৰ বক্স আৰু ইয়াৰ সিল আমি কাটিছো আমাৰ জাতীয় অস্ত্ৰ কটাৰেৰে বক্সটো খুলি কেনে এইবাৰ চাও ইয়াৰ বক্স কন্টেন্ট ইয়াত আমি কি পাম প্ৰথমতে আমি পাইছো ইয়াত এটা সৰু বক্স এই ডাঙৰ বক্সৰ ভিতৰত যত আছে ইউজাৰ মেনুৱেল আৰু গ্যাৰান্টি কাৰ্ড আপুনি ইয়াত দেখা পাব এটা টিপিউ কেস বা এটা বেক কভাৰ এটা ভাল কোৱালিটি বেক কভাৰ দিয়া আছে এইবাৰ Redmi ফালৰ পৰা আৰু ই নিশ্চয় আপোনাৰ ফোনটোক এটা ভাল প্ৰটেকচন দিব আৰু এই সৰু বক্সৰ ওপৰৰ পিনে আপুনি দেখা পাব এটা সিম ইজেক্টৰ টুল যি আপোনাৰ সিমখন উলোৱাত সহায় কৰিব এইবাৰ থৈছো এইখিনি সাইডত আৰু আগবাঢ়িছো ইয়াৰ মেইন ফোনটোলৈ অৰ্থাৎ আমাৰ Redmi Note 8 লৈ আমাৰ হাতত আছে নেপচুন ব্লু কালাৰৰ এই Redmi Note 8 এটা ধুনিয়া গ্ৰেডিয়েন্ট ডিজাইন দিয়া হৈছে ইয়াত আৰু এটা ভাল লুক দি আছে আমালৈ এইবাৰ অকমান সময়ৰ বাবে থৈছো এই ফোনটো সাইডত আৰু আগবাঢ়িছো ইয়াৰ বক্সৰ আদাৰ কন্টেইনলৈ যত আমি পাই আছো 5 ভোল্ট 3 এম্পিয়াৰৰ এটা ফাষ্ট চাৰ্জাৰ এডাপ্টাৰ অৰ্থাৎ ই সাপোৰ্ট কৰে 18 ওৱাটৰ ফাষ্ট চাৰ্জিং আৰু ই নিশ্চয় আমাৰ ফোনটোৰ বাবে লাভদায়ক হ'ব কাৰণ ই আমাৰ ফোনটো সোনকালে চাৰ্জ কৰিব এইবাৰ থৈছো এই ফাষ্ট চাৰ্জাৰ এডাপ্টাৰডাল তলত আৰু চাইছো বেলেগ এটা কন্টেন্ট যেটো হৈছে এডাল টাইপ সি পোৰ্ট চাৰ্জিং কেবল ই ইয়াক দিয়া হৈছে আমাৰ বক্সৰ ভিতৰতে বক্স কন্টেন্ট এইবাৰ আমি আগবাঢ়িছো আমাৰ মেইন বা আমাৰ আসল বস্তুটো যেটো হৈছে আমাৰ ফোনটো Redmi Note 8 মই চেষ্টা কৰিছো ইয়াৰ ষ্টিকাৰ বিলাক উঠুৱাবলৈ এইবাৰ কইলম ফোনটো বুট আৰু চাও ইয়াৰ ফিজিক্যাল ওভাৰভিউ ইয়াৰ আপুনি দেখা পাব ৰাইট সাইডত ভলিউম আপ এণ্ড ডাউন কি আৰু লগতে আছে পাৱাৰ লক আনলক বটন অপৰপিনে আপুনি দেখাব আয়াৰ ব্লাস্টাৰ আৰু সেকেন্ডাৰী মাইক নয়েজ ক্যান্সেলেশনৰ বাবে লগতে আপুনি লেফট সাইডত দেখাব ট্ৰিপল সিম স্লট যৰ আপুনি দুখন নেনো সিমৰ লগত লগাব পাৰিব এখন মাইক্ৰো এসডি কাৰ্ড হয় এইবাৰ Redmi দিছে ট্ৰিপল সিম স্লট Redmi Note সিৰিজত পৰত আপুনি দেখাব প্ৰাইমাৰী মাইক আৰু USB টাইপ সি পোৰ্ট চাৰ্জিংৰ বাবে লগতে আছে স্পিকাৰ গ্ৰিল আমাৰ ফোনটো হৈ গৈছে বুট অকমান ৰব মই আহিছো ফোনটো সেটআপ কৰি এইবাৰ আমি সেটআপ কৰিবলৈ ওলাইছো ইয়াৰ সিকিউৰিটি সিস্টেম অৰ্থাৎ ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰটো আৰু ফেস আনলকটো আৰু ইয়াৰ পিছত আমি নিশ্চয় ইয়াক এবাৰ চেক কৰিম হৈ গল ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ আৰু ফেস আনলক সেটআপ কৰা এইবাৰ আমি চেক কৰিবলৈ ওলাইছো ইয়াৰ ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰৰ স্পিড কেপাসিটি লগতে ফেস আনলক কিমান একুৰেসি হয় ভালেখিনি ট্ৰাই কৰি আছো কিন্তু এতিয়ালৈকে কোনো ধৰণৰ অসুবিধা পা নাই নিশ্চয় ইয়াৰ কেপাসিটিটো ভাল বা এটা উৎকৃষ্ট মানৰ সিকিউৰিটি সিস্টেম বুলি ক'ব পাৰি ফেস আনলকও নিশ্চয় এটা ভাল কোৱালিটিৰ ফেস আনলক দিয়া হৈছে ইয়াত নিশ্চয় একদম কম সময়ৰ ভিতৰতে ডিটেক্ট কৰে আৰু আনলক কৰে স্মাৰ্টফোনটো এইবাৰ আমি আগবাঢ়িছো Redmi 8ৰ এবাউট সেকশনলৈ য'ত আপুনি দেখাব প্ৰথমতে Redmi Note 8 লেখা আছে আৰু তাত আপুনি দেখাব MIUI 10ৰ সাপোৰ্ট আৰু তাৰ লগতে আছে Android 9 পাই সাপোৰ্ট অৰ্থাৎ বৰ্তমানক আপুনি Android 10 দেখিবলৈ পোৱা নাই ইয়াত আপুনি আগৰ দৰে Android 9ৰ সাপোৰ্ট দেখাব আৰু ইয়াত আপুনি দেখাব 64GB 49GB খালি অৰ্থাৎ আপুনি আউট অফ দা বক্স পাব 49GB এই ফোনটো এইবাৰ চাওক Redmi Note 8ৰ ব্যাক ডিজাইন যেটো দিয়া আছে গ্ৰেডিয়েন্ট ডিজাইন ইয়াত আছে গৰিলা গ্লাছ 5ৰ প্ৰটেকচন আমাৰ হাতত আছে এইটো নেপচুন ব্লু কালাৰ ইয়াত আপুনি দেখাব এটা ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ ব্যাকত
লগতে আছে কোৱাড কেমেৰা সেটআপ বেকত য'ত আপুনি পাইছে প্ৰাইমাৰী সেন্সৰ 48 মেগাপিক্সেলৰ স্যামছাঙৰ সেন্সৰটো লগতে আছে ইয়াৰ এখন 8 মেগাপিক্সেলৰ আল্ট্ৰা ওৱাইড এংগল লেন্স 2 মেগাপিক্সেলৰ এখন মেক্ৰো লেন্স আৰু 2 মেগাপিক্সেলৰ এখন ডেপথ সেন্সৰ ফ্ৰণ্টত আপুনি একে ধৰণৰ গৰিলা গ্লাছ 5ৰ প্ৰটেকচন দেখা পাব এতিয়া আমি আগবাঢ়ো ইয়াৰ কেমেৰা ইন্টাৰফেচলৈ য'ত আপুনি আগৰ দৰে MIUৰ টিপিক্যাল ইন্টাৰফেচটো দেখা পাব ইয়াত আছে এটা 48 মেগাপিক্সেলৰ এক্সট্ৰা অপচন য'ত আপুনি 48 মেগাপিক্সেলৰ কেমেৰা বা এটা ফটো ক্লিক কৰিব পাৰিব ইয়াত আপুনি দেখা পাব 2x অপটিকেলৰ জুমৰ লগত এখন মাইক্ৰো লেন্সৰ বাবে ফটো আৰু আপুনি ইয়াত পাব আল্ট্ৰা ওৱাইড এংগল লেন্সৰ বাবে এক্সট্ৰা অপচন ইয়াত আপুনি ভালেকেইটা অপচন দেখা পাব লগতে প্ৰ' মোডো এটা দেখা পাব ইয়াৰ ভিডিঅ' চেম্পল আৰু কেমেৰা চেম্পল বা ফটো চেম্পল আপোনালোকলৈ মই শ্বেয়াৰ কৰি আছোঁ এই ভিডিঅ'টোৰ মাজতে আপোনালোকে চাই মোক জনাব কেনেকুৱা ধৰণৰ Redmi Note 8 ফাৰ্স্ট লুক আৰু ফাৰ্স্ট ইমপ্ৰেছন লগতে আনবক্সিংৰ অন্তত মই এইখিনি ক'ব পাৰো যে 10000 টকাৰ ৰেঞ্জত এটা খুবেই ভাল ফোন কাৰণ 10000 টকাৰ ৰেঞ্জত আমাক অফাৰ কৰে কোৱাড কেমেৰা সেটআপ 48 মেগাপিক্সেলৰ গৰিলা গ্লাছ 5ৰ প্ৰটেকচন ফ্ৰণ্ট এণ্ড বেক দুয়ো পিনে লগতে আছে 665 প্ৰচেছৰ স্নেপড্ৰাগনৰ ফালৰ পৰা লেটেষ্ট আৰু আপুনি ইয়াত দেখা পাব 4GB RAM আৰু 64GB ষ্টৰেজ কেৱল 10000 টকাত অৰ্থাৎ এটা ভাল ইমপ্ৰেছন ফেলাইছে Redmi Note 8 মোৰ মনত আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিবলৈ ওলাইছো আশা কৰো আপোনালোকে ভিডিঅ'টো পছন্দ কৰিব আৰু আগলৈও এনে ধৰণৰ ভিডিঅ' পাবৰ বাবে নিশ্চয় আমাক সাপোৰ্ট কৰিব আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো মই ৰিতেশ আপোনালোকৰ বিদায় মাগিছো জয় অসম